নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো মোৰ চেনেলটোলৈ আজি টপিকৰ বিষয়ে আলোচনা কাৰণে আজি মেথছৰ টপিক যিটো নেকি ইম্পচিবল হয় কিন্তু আপুনি প্ৰমাণত ক'ত ভুল হৈছে আপুনি ধৰিব নোৱাৰে আপোনাৰ মাইণ্ডটো হেক কৰি দিব টু প্লাছ টু ইজকুল ফ'ৰ ইজকুল কেনেকৈ হয় তো বলক আৰম্ভ কৰোঁ এনচাৰ উন আমি কি জানো জিৰ' ইজিকেল টু জিৰ' তাৰমানে জিৰ'টোক আমি জিৰ' সমান বুলি দেখুৱাব পাৰোঁ এতিয়া টুৱেণ্টি মাইনাছ টুৱেণ্টি এগেইন জিৰ' হ'ব আগৰ লাইনটো হ'ব আমি মেথছৰ হিচাপে আমি এনেকৈ লিখিব পাৰোঁ টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ফাইভ ইজিকেল টু জিৰ' তাৰমানে কি জিৰ'ৰ

কি থাকি যাব 5 থাকি যাব মাইনাস মাঝত আছে এবালো 5 টা থাকি যাব এখিনি পড়া 5 এটা কমরে নি কি থাকি যাব 5 5 আমি ম্যাথসৰ हिसाबে ইকুয়েশনৰ দু সাইড এজদি সমান চিহ্নৰ দুটা সাইড এজদি সেম সেম বস্তু থাকে আর মাজত যদি পূরণ থাকে মানে পৰ আৰু ই নিৰ লগত পূৰণ আছে এটো ঠিক সেম 5 ৰ লগত 5 5 টো আছে আমি মেথছৰ ৰুলমতে এই দুটা কাটি দিব পাৰিম থাকিল কি ফ'ৰ ইজিকেল টু ফ'ৰটোক আমি কি হিচাপে লিখিব পাৰোঁ এতিয়া মোৰ কুৱেশ্যনটো হ'ল ইয়াতে ভুল ক'ত হৈছে আপুনি দেখুৱাই দিয়ক আপোনাৰ মাথাটো হেং মাৰি দিব যদি আপুনি ধৰিব পাৰিছে ভুলটো ক'ত তেনেহ'লে আপুনি বহুত ইণ্টেলিজেণ্ট হয় জিৰ' ইজিকেল টু জিৰ' এইখিনি ঠিকে আছে তাৰপিছত টুৱেণ্টি মাইনাছ টুৱেণ্টি আগতটো জিৰ' হ'ব টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ফাইভ এইখিনিও জিৰ' হ'ব টুৱেণ্টিক আমি কি হিচাপে লিখিছোঁ ফ'ৰ ইন্টু ফাইভ ছেম এইটোও ভাঙিছোঁ এইটোও ভাঙিছোঁ এইটোও ভাঙিছোঁ টুৱেণ্টি ফাইভ আকৌ ফাইভ ইন্টু ফাইভ টুৱেণ্টি ফাইভ এগেইন ফাইভ ইন্টু ফাইভ ভাঙিছোঁ এইখিনিৰ পৰা ফ'ৰটো অকণমান লৈছোঁ থাকি গ'ল কি ফাইভ মাইনাছ ফাইভ সেম এইখানিরপরা ফাইভ টু কমন ফাইভ মাইনাস ফাইভ টু থাকি গল মেথর রুল মতে এইখানে আমি কাটি দিব পাৰিম এইখানে আপনিও জানে ফোর ইজিক টু ফাইভ থাকি গল ফোর মানে কি টু প্লাস তো আপুনি ভুলটো তো কত হয়েছে জাস্ট ধরে দিয়ে যদি আপুনি ধৰিব পাৰিছে আপুনি বহুত ইন্টেলিজেন্ট হয় তাৰমানে কি আমি কোনো এটা ইকুৱেশ্যন ছ'লভ কৰা মানে ইকুৱেশ্যনটো আমি চ'ল্ভ কৰাৰ আগতে সেই ইকুৱেশ্যনটোৰ আগত আমি সৰল কৰি লওঁ সেইটো হৈছে মেইন মানে এতিয়া জিৰ' ইজিকেল টু জিৰ' টুৱেণ্টি মাইনাছ টুৱেণ্টি কিয় কাৰণে লিখিম আমাক যদি এনেকুৱা দিয়া থাকে আমি এই ফৰ্মত নিয়াৰ পিছতহে আমি কোনো এটা ইকুৱেচন ছ'লভ কৰোঁ হয়নে নাই

লিখিব নোৱাৰোঁ মানে লিখিব পাৰিম যে জিৰক আমি টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ফাইভ লিখিব পাৰিম কিন্তু ইয়াতে আমি নোৱাৰিম কিহৰ কাৰণে এইটো এটা ইকুৱেশ্যন হয় ইকুৱেশ্যন হ'লে আমি যদি ইকুৱেচনটো চল্ভ কৰিব যাওঁ তাৰ আগতে দুয়ো চাইডে যিখিনি আছে সেইখিনি আমি চিম্প্লিফিকেশ্যন কৰি লওঁ যদি ক'ৰবাত প্লাছ হৈ আছে প্লাছ কৰি লওঁ চাপ'জ ফাইভ প্লাছ ছেভেন ইজিকুৱেল টু ফ'ৰ এক্স আমি ফ'ৰে ডাইৰেক্ট এইখিনি হৰণ কৰি নিদিওঁ ফাইভ আৰু ছেভেন ফাৰ্ষ্টত যোগ কৰি দিওঁ পাঁচ হাতে বাৰ ফ'ৰ তাৰপিছতে ফ'ৰটো আমি এইফালে লৈ কিনে বাৰ হৰণ কৰি দিওঁ এনেকুৱা হয় নিশ্চয় আপুনি বুজিব পাৰিছে এতিয়া আপোনাক যদি কোনোবাই সোধে যেন এইটোত ভুল কথা আপুনি ধৰি দিব পাৰিব আৰু আপুনিও বেলেগক কনফিউজ কৰিব পাৰিব একদম ইজি হয় ফ'ৰ জিৰ' টু ফাইভ যোনটো নেকি কোনোদিন পচিবলে নহয় এনেকুৱা হ'লে মেথছৰ মানে একো নাথাকেই চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে নিজৰ ফ্ৰেণ্ডক বৈ বুকু বনাওক থেংক ইউ ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব থেংক ইউ ছ' মাছ